গুড মৰ্ণিং চিলড্ৰেন, আজি ক্লাছ ওৱানে তোমালোকৰ আজি অসমীয়া পাঠত দিয়া হৈছে ক্লাছ ৱৰ্কত পেজ নাম্বাৰ 64 এক নম্বৰ চোৱা। আ কাৰ যোগ হোৱা ছটা শব্দ লিখা, যেনে কত আকাৰে কা মধুনীয়া থ কাঠ, মত আকাৰে মা দ্বিতীয় চ মাছ, দন্ত্যা ধত আকাৰে ধা দন্ত্যা ন ধান, ব বৰ্গীয় যত আকাৰে যা ৰ বজাৰ, ৰ বৰ্গীয় যত আকাৰে যা ৰজা, আ ম আম। এইকেইটা আছিলে আ কাৰ যোগ হোৱা কেইটামান শব্দ। তোমালোকে এইদৰে উচ্চাৰণ কৰি কৰি পঢ়িবলৈ যত্ন কৰিবা। দুই নম্বৰটো চাওঁ, হুঁচৈকাৰ যোগ হোৱা পাঁচটা শব্দ লিখা। হুঁচৈকাৰ থকা উত্তৰ দ্বিতীয় ছটাকাৰে চা দন্ত্যা ত তাত হুঁচৈকাৰ ছাতি, ফ লত হুঁচৈকাৰে লি ফলি, ৰটাকাৰে ৰা দন্ত্যা তত হুঁচৈকে দি ৰাতি, মত হুঁচৈকাৰে মি মধুনীয়া থত আকাৰে ঠা মিঠা, আৰু দন্ত্যা তত হুঁচৈকাৰে তি দন্ত্যা ততাকাৰে এটা তিতা। এইকেইটা আছিল হুঁচৈকাৰ যোগ হোৱা পাঁচটা শব্দ। তাৰপিছত হোমৱৰ্কত চাওঁ আহা, সংখ্যা আৰু আখৰ একে একে মিলোৱা। যিখিনি সংখ্যা আৰু আখৰখিনি একে, সেইখিনি তোমালোকক মিলাবলৈ দিয়া হৈছে। দুই এতিয়া দন্ত্যা দত চুকে দু হুঁচৈ দুই, চাৰি প্ৰথম চতকে চা ৰত চুকে ৰি চাৰি, পাঁচ পতাকাৰে পা ওপৰে চন্দ্ৰবিন্দু প্ৰথম চ পাঁচ, তাৰপিছত আঠ আ মধুনীয়া থ আঠ, সাত দন্ত্যা শতকে সাত দন্ত্যা ত সাত। এইকেইটা আছিল সংখ্যা আৰু আখৰ একেলগে মিলোৱা। আৰু তোমালোকৰ পেজ নাম্বাৰ 20 এইটো হোমৱৰ্ক কৰিবা, যিবিলাকে কৰা নাই। এইটো পেজ তাৰমানে এইটো পেজৰ এইটো এইটো ছবিত যোনে কালাৰ কৰা নাছিলা সেইটো তোমালোকে কমপ্লিট কৰিবা। আৰু তোমালোকে এইকেইদিন অলপ ভালদৰে পঢ়া শুনা কৰিবা, কিয়নো পৰীক্ষালৈ আৰু বেছিদিন নাই। আকাৰ হ্ৰস্বইকাৰ দীৰ্ঘইকাৰ এই শব্দসমূহ তোমালোকে ভালদৰে পঢ়িবলৈ চেষ্টা কৰিবা, যত্ন কৰিবা। আৰু এনেকুৱা মিলোৱা ধৰণৰ যিখিনি আগতেও দিয়া হৈছে সেইখিনি ভালদৰে পঢ়িবা আৰু লিখিবা। আজিৰ পাঠত ইমানেই। থেংক ইউ।